আমার একচুয়ালি আমার খারিফ যিটো ছিজন হয় এইটো আমার বেসিক্যালি আমার আমার অসমত প্রায়বিলাকে খারিফ ছিজনে করে। আমি খারিফর কারণে অলরেডি আমি তেখেতসকলক এটা প্রায় আমার একচুয়ালি ডাইরেক্টর অফ এগ্রিকালচার অফিস তেখেতসকলৰ পৰা প্ল্যান করে যে কিমানখিনি দিব খারিফত, সেইমতে নিয়ার এবাউট তেখেতসকলে চাগে মানে 30,000 কুইণ্টলমান চাগে অলরেডি আমি দিছিলোঁ মানে খারিফ ছিজনত। সেইখিনি আমার ডিস্ট্রিবিউশন হয়ে গেল আর যেতিয়া কঠিয়া ছঠিয়া পাৰিলে, কিন্তু দেখিলে আমার যোৱা কেইদিনমান আগত যিখিনি আমাৰ বানপানী হ'ল ছেকেণ্ড ৱেভত যথেষ্টখিনি আমাৰ হেৰি হৈছে বুলি কৈছে যিখিনি আমি ৰিপৰ্টো পাইছিলোঁ। এতিয়া তেখেতসকলে তাৰ পিছত এইখিনি কেতিয়া যিহেতু আমি জুলাইলৈকে থাকিব পাৰিম, যিবিলাক আমাৰ মানে হেৰি আছে শ্বৰ্ট টাৰ্ম ডিউৰেশ্যন যিবিলাক হয় কাৰণ এনেই ৰঞ্জিত চাহৱান আৰু বাহাদুৰ চাহৱান এইবিলাক হৈছে আপোনাৰ 150 ডেজৰ, এইবিলাকৰ টাইম লাগে। কিন্তু এতিয়া আমি ধৰক যিহেতু আমাৰ কিছুদিন গুচি গ'ল, আমাৰতো কৃষকসকলে বৰষুণ অহাৰ লগে লগে মে' জুনৰ পৰা ষ্টাৰ্ট কৰে, এতিয়াতো জুলাই পাবলৈ হ'ল, গতিকে আমি এতিয়া সেইকাৰণে শ্বৰ্ট টাৰ্ম যিখিনি ভেৰাইটিজ আছে সেইখিনি দিবৰ কাৰণে অসম আমাৰ ডাইৰেক্টৰ অফিচৰ পৰা আৰু গভৰ্ণমেণ্টৰ লগত এটা চলি আছে। হয়তো তেখেতসকলে এইখিনি পূৰণ কৰিবৰ কাৰণে ইমিডিয়েটলি আমাক হয়তো এই শ্বৰ্ট ডিউৰেশ্যনত কিবা তেখেতসকলে বীজ যোগান ধৰিবৰ কাৰণে আমাক চাগে দিব তেখেতসকলে। আৰু ইয়াৰ পিছতো আমাৰ এনে কথা আছে যে যিসকল ধৰক কিছুমান খেতিয়কে তেওঁলোকৰ যিখিনি ক্ষয়ক্ষতি হৈছে হয়তো তেওঁ এই ছিজনত নোৱাৰিবও পাৰে, কিন্তু এখেতসকলক আকৌ আমি তেতিয়াহ'লে যিসকলে ৰবি ছিজনত যিবিলাক হ'ব আমি বেলেগ ধৰক বীজ দি পেলাই তেখেতসকলক আমি এইটো ছাপৰ্ট দিব লাগিব। আমাৰ একচুৱেলি আমাৰ অসম বীজ নিগম হৈছে কি যে আমি ডাইৰেক্টৰ অফ এগ্ৰিকালচাৰৰ প্ৰকিউৰিং এজেঞ্চি, মানে আমি তেখেতসকলৰ যিখিনি স্কিমত বস্তু লাগে তেখেতসকলে প্লেন কৰে কোন ডিষ্ট্ৰিক্টত কি কৰিব কেনেকৈ প্লেন কৰিব, তেখেতসকলে সেইমতে আমাক তেখেতসকলে ৰিকুৱেশ্যন দিয়ে আৰু সেই ভিত্তিতে আমি তেখেতসকলৰ বস্তুখিনি আমি অৰ্ডাৰ কৰি পেলাই আমি ডিষ্ট্ৰিক্টত যেনেকৈ যোগান ধৰিম। এইটোকে ৰাজমাহটো এতিয়ালৈকে চাগে পোৱা নাই, তাৰমানে এনেকুৱা হ'ল যে আমাৰ এতিয়া ছিজনত খাৰিফ ছিজনত যদি চাই আপুনি আমাৰ আছে হেৰি ব্লেক গ্ৰাম আৰু গ্ৰীণ গ্ৰাম আছিলে, এইটো আছে জুন জুলাই আৰু বাকী থাকিলে আমাৰ পেডি যিখিনি আমাৰ উইণ্টাৰ পেডি বুলি যে উইণ্টাৰ পেডি বুলি কয় যে যিখিনি আমাৰ হেৰিত ব্লক লগায় আৰু আমাৰ হেৰিৰ পিছতে আৰু বৰষুণ অহাৰ আগে আগে মানে এই ছিজনত সেইখিনি আমাৰ দিয়া হৈছে। তাৰপিছত এতিয়া মানে এটা প্ৰব্লেম এটা আমাৰ অসুবিধা কি হৈছে যে আমাৰ যিখিনি চাৰ্টিফিকেশ্যন কৰিব লাগে চাৰ্টিফিকেশ্যন কৰাৰ লগে লগে আপোনাৰ 15 ডেজমান ধানত আমাৰ অশোকাই যিটো কৰে আমাৰ তেখেতসকলক 15 ডেজ লাগে আৰু সেইটো আজিকালি এইটো অনলাইন হৈ গ'ল। অনলাইন মানে তেখেতসকলে কৰাৰ লগে লগে তেওঁলোকে বাই ষ্টেপে ষ্টেপে তেখেতসকলে এই বস্তুখিনি আপলোড মানে আপডেটেড কৰিব লাগে অনলাইনত যিটো গভৰ্মেণ্ট অফ ইণ্ডিয়াৰ পৰ্টেল, গতিকে তাতে আমাৰ 15-20 দিনমান একচুৱেলি গুচি যায়। গুচি যোৱাৰ লগে লগে আমাৰ গোটেই প্ৰক্ৰিয়াটো অকণমান দীঘলীয়া হৈ যায় আৰু কথাটো এনেকুৱা হৈ পৰে যে ধৰক আমি দৌৰা দৌৰিকৈ যদি কেতিয়াবা দি দিওঁ, ছাপ'জ এনেকুৱা হয় যে আজি মই মোৰ তাতে আহিলে কিবা অৰ্ডাৰ এটা আহিলে যে মই অহা এসপ্তাহৰ ভিতৰতে দিব লাগে, কিন্তু এসপ্তাহৰ ভিতৰত তেওঁলোকে নিজে প্ৰচেছ কৰি আকৌ ডিষ্ট্ৰিক্টত দিয়াৰ এইটো সম্ভৱ হৈ নুঠে। তো সেইটো কাৰণে এখেতসকলে এইবাৰ আমাৰ ৰবিৰ প্লেনখিনি আগতীয়াভাৱে কৰিছে, কৰি পেলাই তেখেতসকলে আমাক ৰবি ছিজনতেই আপুনি যিটো কথা কৈছে যে ৰবি ছিজনৰ কিছুমান দিছে এই সকলোবিলাক তেওঁলোকে আমাৰ তাতে আমাক ৰিকুৱাৰমেণ্ট দিছে। কিছুমানক দিছে 30 আগষ্টত আমি দিব লাগে, কিছুমান ছেপ্টেম্বৰত দিব লাগে, গতিকে আমি সেইখিনিক তেখেতসকলক চাই পেলাই আমি এটা তেখেতসকলক কৈছোঁ যে চাই আপোনালোকে ৰেডি হৈ থাকিব লাগে আৰু প্ৰচেছিংখিনি কৰিব লাগে মানে যি মানে টাইমত পাব লাগে যে যদি ছেপ্টেম্বৰত আমি কৰিব লাগে তেতিয়াহ'লে আমাৰ খেতিয়কজনে ছেপ্টেম্বৰৰ যদি ষ্টাৰ্ট হয় খেতিয়কজনে এটলিষ্ট আমাৰ আগষ্টত 30 তাৰিখ আগষ্টত পাব লাগিব, তেতিয়াহে তেওঁ কৰিব লাগিব। গতিকে সেই ব্যৱস্থাখিনি কৰাৰ কাৰণে তেখেতসকলে আগতীয়াকৈ আমাক এটা ৰিকুৱেশ্যন দি দিছে আৰু আমি সেইমতে প্লেন কৰি যাতে ৰবি ছিজনত আমি সময়মতে দিব পাৰোঁ তাৰ ওপৰত ব্যৱস্থা কৰিব পাৰিম। ধৰক সেইটোতো অভিযোগ থাকে মানে মই নাজানো মই আপোনালোকে হেৰিখিনি বাৰু মই হ'ব মই হেৰিও নকৰোঁ মই সেইটো লৈ বেছিকেলি আমাৰ ক্ষেত্ৰত কি হয় যে আপোনালোকে সকলোৱে জানে যে আজি যিটো চাৰ্টিফাইড ছিডৰ যিটো প্ৰক্ৰিয়াটো সেইটো এটা এটা ছিষ্টেমৰ মাজত যায় যে ফাউণ্ডেশ্যন ছিড ধৰক মোৰ পৰা ল'লে বা চ'ৰ্চ নন চ'ৰ্চৰ পৰা ল'লে, তাৰপিছত তেখেতসকলে যেতিয়া ফিল্ডত ৰুব তেখেতসকলে আমাৰ অশোকা আছে যে চাৰ্টিফিকেশ্যন এজেঞ্চি তেওঁলোকে বিভিন্ন প্ৰক্ৰিয়াত তেখেতসকলে কৰে আৰু কৰাৰ পিছত ধৰক তেখেতসকলে প্ৰত্যেকটা চাৰ্টিফিকেট দি পেলাই চাৰ্টিফাইড কৰে, গতিকে চাৰ্টিফাইড কৰাৰ পিছত ধৰক সেনেকুৱা হেৰি হৈ থাকিব নালাগে। কিন্তু এনে ধৰক এনেকুৱা কথা হৈছে যে আমাৰ বিশেষকৈ মই আপোনালোকক থৈ দি আপোনাৰ চেনেলত থৈ দি জনাব বিচাৰিছোঁ যে আমাৰ যিমান সংখ্যক ধৰক আমাৰ চাৰ্টিফাইড ছিড লাগে চাৰ্টিফাইড ছিড আমাৰ কৃষকসকলে কৰে কি ধৰক আপোনালোকৰ এটা বীজে 2-3 জেনেৰেশ্যনক লৈকে কৰে, তেতিয়া কি হয় তেখেতসকলৰ বিভিন্ন কাৰণত সেইটো কমি যায় প্ৰডাকশ্যনটো কমি যায়। তো আমি সেইকাৰণে বিচাৰোঁ যে আমি আমাৰ ডাইৰেক্টৰ এগ্ৰিকালচাৰ হওক বা আমাৰ গভৰ্ণমেণ্টৰ পৰাই হওক বা আমাৰ তৰফৰ পৰা আমি বিচাৰোঁ যে কৃষকে চাৰ্টিফাইড ছিড প্ৰথম ফাৰ্ষ্ট জেনেৰেশ্যনটো ইউজ কৰক
মানে এনেকুৱা কথা হৈছে যে তেখেতসকলে ধৰক আমি হাৰ্ডলি ধৰক আমাৰ স্কিমেটিক এমাউণ্টত কিমান দিব 30,000 কুইণ্টল দিব 40,000 কুইণ্টল দিব কিন্তু অসমত যদি আপুনি চাই এটলিষ্ট এছ আৰ আৰ ৰেচিঅ' যিটো আমি ছিড ৰিপ্লিকেশ্যন ৰেচিঅ' বুলি ধৰি লওঁ সেইটো যদি চাই মোটামুটি আমাক 200,000 কুইণ্টলমান আমাক হেৰি ছিড লাগে প্ৰত্যেক ইয়াৰত গতিকে 200,000 কুইণ্টলৰ ভিতৰত আমি যদি চাওঁ হাৰ্ডলি আমি আৰু লগলে খুব বেছি 50-60,000 দিওঁ ইয়াৰ বেছি সংখ্যক কি হয় তেখেতসকলে কৃষকসকলে আমাৰ মাৰ্কেটত বিভিন্ন কোম্পানীৰ পৰা কিনে গতিকে বিভিন্ন কোম্পানীবিলাক কিনাৰ লগে লগে হয় কি কোম্পানীবিলাকত ধৰক কিছুমান চাৰ্টিফাইড নহয় কিছুমান আপোনালোকৰ ট্ৰুথফুলি লেভেল থাকে তেতিয়া হয়তো আমি কেইদিনমান আগতে এটা অভিযোগ পাইছিলোঁ আমাৰ দৰং শোণিতপুৰত যে তেওঁলোকৰ এই বস্তুটো হৈছে বুলি তেতিয়া তেখেতসকলে আমাৰ ডি অ' তেখেতে ইনভেষ্টিগেশ্যন কৰিব দিয়া হৈছিলে তেওঁলোকে কৰিছে যে কোম্পানীৰ লগত তেখেতলোকে কিন্তু সেইটো এটা সেই বেলেগ কোম্পানীৰ কথা কিনিবলৈ হয় গতিকে এনেকুৱা অভিযোগ হয়তো থাকিব পাৰে গতিকে যদি আমাৰ যদি তেনেকুৱা হয় আমি ডেফিনেটলি সেইটোৰ ওপৰত গুৰুত্ব সহকাৰে ল'বলৈ কৰিম চাওক বানপানী এতিয়া হোৱাৰ পিছত আমি আমাৰ দুটা বস্তু আছিলে এটা আছিলে এই গোটেই বস্তুখিনি একচুৱেলি গোটেই প্লেন প্ৰগ্ৰেম গোটেইখিনি কৰে আমাৰ ডাইৰেক্ট এগ্ৰিকালচাৰ কিন্তু মই যিহেতু জইণ্ট ছেক্ৰেটাৰী হিচাপেও আছিলোঁ সেইটো কাৰণে তেওঁলোকৰ প্ৰগ্ৰেমখিনিও মই অকণমান অৱগত মই যিখিনি জানো সেইখিনি আমাৰ ক'ব বিচাৰিছিলোঁ যে আমাৰ একচুৱেলি যেতিয়া আমি প্লেন এটা কৰোঁ সেইখিনিত কি হয় আমাৰ যে আমাৰ বানপানীৰ কাৰণে এটা প্লেন এটা কৰি থোৱা যায় যে কি হ'ব এতিয়া আমি কিছুমান লৈছিলোঁ যে নাৰ্চাৰী নাৰ্চাৰী মানে আমাৰ হেৰি নাৰ্চাৰী এই মানে আমাৰ ছিডৰ ছিড দি পেলাই আমি কঠীয়া কৰিবৰ কাৰণে কমিউনিটি নাৰ্চাৰী বুলি সেইবিলাক আমি ডিষ্ট্ৰিক্টত আমি ৰুইছিলোঁ তে সেইবিলাক ৰোৱাৰ এটাই আমাৰ মানে উদ্দেশ্য আছিলে সেইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আৰ কে ভিৰ আণ্ডাৰতে লৈছিলে যে যাতে যেতিয়া আমাৰ ছিড দিয়াৰ পৰিৱেশ নাথাকে যদি ধৰক আগষ্ট মাহত হয় বানপানী হয় তেতিয়াতো আমি ছিড দি লাভ নাই তেতিয়ালৈ পিছুৱাই যাব তেতিয়া আমি ডাইৰেক্টলি কঠীয়া দিব লাগিব সেইটো কাৰণে আমি সকলো প্ৰায় ডিষ্ট্ৰিক্টতে আমি কঠীয়া দিয়াৰ কাৰণে কমিউনিটি নাৰ্চাৰী বুলি তেখেতসকলে এটা দি পেলাই বীজ দি সেইখিনি কাম ডি অফিচে কৰিছে তাৰপিছত ইমিডিয়েটলি আমি যিহেতু দিন কেইদিন আছে সেইকাৰণে যদি আমি শ্বৰ্ট টাৰ্ম দিব পাৰোঁ প্ৰায় যদি এতিয়া ছিড দিব পাৰোঁ তেওঁলোকৰ যাৰ কঠীয়াখিনি বেয়া হ'ল তেখেতসকলক ইমিডিয়েটলি যাতে তেওঁলোকে ছিডখিনি দি আকৌ ৰুব পাৰে যাতে তেওঁৰ এই যিখিনি তেওঁলোকৰ মানে ক্ষতি হৈছে সেইখিনি যাতে তেওঁৰ ক্ষতি নোহোৱাকৈ তেওঁ এই ছিজনত ভালদৰে পাব পাৰে সেইখিনি কৰিব এতিয়া সেইখিনি আমাৰ বৰ্তমান হেৰি আৰু প্লেন চলি আছে জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা জুবিনৰ গানে কি আনে অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে সকলোকে মৰম জনাইছোঁ সকলোৱে আহক ইয়াত অংশগ্ৰহণ কৰক থেংক ইউ ভেৰি মাছ লাভ ইউ